পশ্চিমবঙ্গৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বিধানসভাৰ মজিয়াত আজি ঘোষণা কৰিছে। আজিৰ দিনটো সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে এটা ঐতিহাসিক দিন, কাৰণ আজিৰ দিনটোত এখন নতুন আইন প্ৰণয়ন গৃহীত কৰা হৈছে পশ্চিমবংগৰ বিধানসভাত, আৰু আইনখন গৃহীত কৰা হৈছে যিসকল অপকৰ্মত জড়িত সেইসকল ব্যক্তিক ফাঁচীৰ যাতে চৰম শাস্তি প্ৰদান কৰিব পৰা যায় সেই উদ্দেশ্য আগত ৰাখি এই নতুন আইনখন গৃহীত কৰা হৈছে। নতুন আইনখনৰ নাম তেওঁলোকে অপৰাজিতা আইন ৰাখিছে। ফুল নামটো হৈছে, সম্পূৰ্ণ নামটো হৈছে আইনখনৰ শীৰ্ষ অপৰাজিতা উইমেন এণ্ড চাইল্ড ৱেষ্ট বেংগল ক্ৰিমিনেল ল' এমেণ্ডমেণ্ট এক্ট 2024। আৰু পশ্চিমবংগৰ বিধানসভাৰ দুদিনীয়া যি অধিৱেশন অনুষ্ঠিত হৈছিল কালি আৰু আজি, এই দুদিনীয়া বিধানসভাৰ অধিৱেশন অনুষ্ঠিত হৈছিল এই বিশেষ আইনখন গৃহীত কৰিবলৈ। প্ৰাসংগিক প্ৰশ্নকেইটা, বিগত সময়তো আমি পশ্চিমবংগৰ এই প্ৰস্তাৱিত আইনখনৰ সন্দৰ্ভত বিশ্লেষণ আগবঢ়াইছিলোঁ। তেতিয়া মমতা বেনাৰ্জীয়ে ঘোষণা কৰিছিল তেওঁ এনে এখন আইন আনিব যিখন আইনৰ যোগেদি সাত দিনত অপকৰ্মত জড়িত লোক দোষী লোকক দোষী সাব্যস্ত কৰাৰ পিছত, গোটেই তদন্তৰ প্ৰক্ৰিয়াটোৰ পিছত বা শুনানিৰ প্ৰক্ৰিয়াটো সাত দিনত সমাপ্ত কৰি দোষী সাব্যস্ত কনভিক্ট কৰাৰ পিছত, দোষী সাব্যস্ত হোৱাৰ পিছত সাত দিনৰ ভিতৰত শাস্তি দিয়াৰ কথা মমতা বেনাৰ্জীয়ে ঘোষণা কৰিছিল। কিন্তু আজি যিখন আইন গৃহীত হৈছে বিধানসভাত, পশ্চিমবংগৰ বিধানসভাত, সেই আইনখনত কোৱা হৈছে 21 দিনত ফাঁচি, চৰম যি শাস্তি, পানিছমেণ্ট ইন 20 ডেইজ ফ্ৰম দি প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন, প্ৰাথমিক তদন্তৰ পৰা 21 দিনৰ ভিতৰত শুনানি সমাপ্ত কৰা হ'ব। শুনানি সমাপ্ত কৰি দোষী সাব্যস্ত হোৱা ব্যক্তিক ফাঁচি দিয়া হ'ব, চৰম শাস্তি ফাঁচি প্ৰদান কৰা হ'ব। আৰু এই আইনখন, প্ৰিয় দৰ্শক মনত ৰাখিব, এই আইনখন গৃহীত কৰা হৈছে কেন্দ্ৰীয়ভাৱে গৃহীত হোৱা কেইখনমান আইনৰ সংশোধনী গতাই। কিছুদিনৰ আগতে ভাৰতবৰ্ষত প্ৰযোজ্য হৈছিল BNS ভাৰতীয় ন্যায় সংহিতা আৰু ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা। ভাৰতীয় ন্যায় সংহিতাৰ যোগেদি বিভিন্ন অপৰাধৰ সংজ্ঞা নিৰূপণ কৰা হৈছিল নতুনকৈ, আই পি চিৰ স্থান লৈছে BNS-এ। BNS-ৰ যোগেদি অপৰাধসমূহৰ সংজ্ঞা নিৰূপণ কৰা হৈছিল আৰু প্ৰতিটো অপৰাধৰ কি শাস্তি হ'ব সেই কথা BNS-ৰ যোগেদি নিৰূপণ কৰা হৈছিল। আৰু ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাৰ যোগেদি এই যি শুনানিৰ যি এই গোটেই প্ৰক্ৰিয়াবোৰ, আগতে CRPC আছিল, তাৰপিছত এতিয়া ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা হ'ল, গোটেই শুনানিৰ প্ৰক্ৰিয়াবোৰ অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে এই দুখন আইন কেন্দ্ৰীয়ভাৱে গৃহীত, এই দুখন আইনৰ সংশোধনী গঠোৱা হৈছে পশ্চিমবংগ বিধানসভাত, প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হৈছে যি পক্সো আইন আছে, সেই পক্সো আইনৰো সংশোধনী ঘটোৱা হৈছে। পক্সো আইন অৰ্থাৎ যি অপকৰ্ম, শিশুৰ বিৰুদ্ধে কৰা অপকৰ্মৰ যি শাস্তিৰ বিধান, সেই শাস্তিৰ বিধান পক্সো আইনত উল্লেখ আছে। যি কি নহওক, মূল যিটো বিষয়, 21 দিনৰ ভিতৰত চৰম শাস্তি, অৰ্থাৎ 21 দিনৰ ভিতৰত ফাঁচি কোনে কোনে লাভ কৰিব, প্ৰথমতে এই আইনখনত উল্লেখ আছে অপকৰ্ম কৰাৰ পিছত ভুক্তভোগীৰ যদি মৃত্যু হয়, নতুবা ভুক্তভোগী যদি ভেজিটেটিভ ষ্টেটলৈ গুচি যায়, অচেতন অৱস্থালৈ চিৰকালৰ কাৰণে গুচি যায়, তেনেস্থলত অপকৰ্মত জড়িত লোক দোষী সাব্যস্ত হোৱাৰ পিছত ফাঁচীৰ শাস্তি প্ৰদান কৰা হ'ব, মৃত্যুদণ্ড প্ৰদান কৰা হ'ব। কিন্তু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ, BNS-তো কিন্তু ফাঁচীৰ বিধান আছে। BNS-ত বহুকেইটা এনে দফা আছে যিকেইটা দফাত শাস্তিৰ বিধান আছে, বিশেষকৈ BNS-ৰ দুটা দফাত, সম্ভৱতঃ 65 আৰু 66-ত ফাঁচীৰ বিধান আছে। যদিহে অপকৰ্মৰ ভুক্তভোগীৰ যদি মৃত্যু হয় বা ভেজিটেটিভ ষ্টেটলৈ গুচি যায়, তেতিয়া জড়িত ব্যক্তিজনক, দোষী সাব্যস্ত হোৱাজনক ফাঁচি দিয়া হয়। আৰু দলবদ্ধভাৱে অপকৰ্ম কৰা লোকৰ ক্ষেত্ৰতো BNS-ত ফাঁচীৰ বিধান আছে। অনুচ্ছেদ 70-ৰ উপদফা 2-ৰ অধীনত 18 বছৰৰ তলৰ কাৰোবাৰ সৈতে, যদি এগৰাকী যুৱতীৰ সৈতে যদি অপকৰ্মত লিপ্ত হয় দলবদ্ধভাৱে একাধিক লোক, সেই একাধিক লোকক ফাঁচি দিয়াৰ বিধান কিন্তু BNS-তো আছে। কিন্তু তৎসত্ত্বেও এখন কঠোৰ আইন পশ্চিমবংগৰ বিধানসভাত আজি গৃহীত হ'ল। আৰু মন কৰিব, ইণ্টাৰেষ্টিং কথাটো হৈছে পশ্চিমবংগৰ আজি বিৰোধীৰ দল বিজেপিও আজি বিধানসভাত সেই আইনখন সমৰ্থন কৰা পৰিলক্ষিত হৈছে। গতিকে আমি গম পালোঁ 21 দিনত ফাঁচীৰ বিধান উল্লেখ আছে সেই নতুন আইনখনক, প্ৰথম কথা। দ্বিতীয় কথা, অপৰাজিতা টাস্কফৰ্চ নামেৰে এটা টাস্কফৰ্চ গঠন কৰা হ'ব, আৰু সেই টাস্কফৰ্চটোৱে এনচিঅ'ৰ কৰিব। সেই টাস্কফৰ্চটোৰ মুৰব্বী হ'ব SP DSP ইত্যাদি আৰক্ষীৰ, আৰু সেই টাস্কফৰ্চটোৱে এনচিঅ'ৰ কৰিব যাতে সোনকালে শুনানি সম্পন্ন হয় আৰু 21 দিনৰ ভিতৰত কেছটো নিষ্পত্তি কৰিব পৰা যায় আৰু দোষী সাব্যস্ত হোৱা ব্যক্তিক ফাঁচি দিব পৰা যায়। 120 কোটি টকা ধাৰ্য কৰা হৈছে মহিলাৰ সুৰক্ষাৰ কাৰণে,
উদাহৰণস্বৰূপে CCTV লগোৱা বা নাইট ডিউটিত যিসকল মহিলা নিয়োজিত হৈ থাকে তেওঁলোকক যাতে সুৰক্ষিতভাৱে ঘৰৰ পৰা কৰ্মস্থানলৈ বা কৰ্মস্থানৰ পৰা ঘৰলৈ লৈ যাব পৰা যায় চিকিৎসকসকলক বা নাৰ্ছসকলক যাতে তেওঁলোকৰ ট্ৰেভেলিংৰ সময়ত তেওঁলোকক সুৰক্ষা প্ৰদান কৰিব পৰা যায় সেই ধৰণৰ কাম কাজবোৰৰ কাৰণে 120 কোটি টকা কেৱল মাত্ৰ কেৱল মহিলাসকলক সুৰক্ষা প্ৰদান কৰাৰ কাৰণে ধাৰ্য কৰা হৈছে তাৰ সমান্তৰালকৈ ৰাত্ৰি সাথি বুলি যি এক আঁচনি গ্ৰহণ কৰিছে পশ্চিমবংগ চৰকাৰে সেই আঁচনিকো কাৰ্যকৰী কৰা হ'ব এই আইনৰ যোগেদি গতিকে বহুকেইটা তাৰ সমান্তৰালকৈ যিজন দোষী সাব্যস্ত হ'ব তেওঁৰ পৰা জৰিমনাও লোৱা হ'ব আৰু সেই জৰিমনা প্ৰদান কৰা হ'ব ভিক্টিমৰ ফেমিলিক বা ভিক্টিমৰ যদি ভুক্তভোগীৰ যদি ভুক্তভোগীৰ চিকিৎসাৰ ব্যয় সেই দোষী সাব্যস্ত ব্যক্তিৰ পৰা সংগ্ৰহ কৰা ধনেৰে কৰা হ'ব আৰু যদি দোষী সাব্যস্ত ব্যক্তিয়ে সেই ধন দিব নোৱাৰে অন্য লিগেল ব্যৱস্থা লোৱা হ'ব ঘৰ নিলাম কৰা হ'ব তেওঁৰ বা তেওঁৰ অন্যান্য যি সম্পত্তি সেই সম্পত্তিসমূহ বিক্ৰী কৰি আইনীভাৱে বিক্ৰী কৰি সেই ধনেৰে ভুক্তভোগীৰ চিকিৎসা প্ৰদান কৰা হ'ব বা ভুক্তভোগীৰ পৰিয়াললৈ কম্পেনচেশ্যন দিয়া হ'ব এইখিনিয়ে হৈছে থুলমূলকৈ অপৰাজিতা আইনখনৰ যোগেদি কাভাৰ কৰা বিষয়সমূহ মন কৰিব প্ৰাসংগিক প্ৰশ্নটো যি যদিহে এখন কেন্দ্ৰীয় আইন আছিলে পশ্চিমবংগ চৰকাৰে পুনৰ এনে এখন আইন গৃহীত কৰাৰ প্ৰয়োজনীয়তা কিয় আহি পৰিলে সংবিধানে ৰাজ্য চৰকাৰসমূহক নিজাকৈ আইন প্ৰণয়ন কৰাৰ ক্ষমতা প্ৰদান কৰিছে জানি আপোনালোকে সংবিধানৰ তিনিখন তালিকা এখন কংকাৰেণ্ট লিষ্টত যিসমূহ বিষয় অন্তৰ্ভুক্ত সেই বিষয়সমূহৰ সন্দৰ্ভত আইন কেন্দ্ৰয়ো গৃহীত কৰিব পাৰে আৰু ৰাজ্যসমূহেও গৃহীত কৰিব পাৰে সংবিধানৰ অষ্টম অনুসূচীৰ লিষ্ট থ্ৰীৰ ছেভেন চিডুলৰ এণ্ট্ৰি বহুকেইটা এণ্ট্ৰি আছে তাৰ এটা বিশেষ এণ্ট্ৰিত অপৰাধৰ বিষয়সমূহ ৰাজ্য আৰু কেন্দ্ৰ দুইখন চৰকাৰকে প্ৰদান কৰা হৈছে অপৰাধৰ বিষয়সমূহত কেন্দ্ৰ চৰকাৰেও কেন্দ্ৰীয়ভাৱে লোকসভাৰ মজিয়াত আইন গৃহীত কৰিব পাৰে আৰু ৰাজ্য চৰকাৰসমূহেও নিজাববীয়াকৈ আইন গৃহীত কৰিব পাৰে সংবিধানৰ 254 অনুচ্ছেদ 254 উপদফা 2ৰ যোগেদি ৰাজ্য চৰকাৰসমূহক এই ক্ষমতা প্ৰদান কৰা হৈছে কনকাৰেণ্ট লিষ্টৰ কনচেপ্টটোৰ অন্তৰ্ভুক্ত কৰা হৈছে যি কি নহওক এই কিন্তু ৰাজ্য চৰকাৰে গৃহীত কৰা আইনখন গৱৰ্ণৰৰ ওচৰলৈ যাব গৱৰ্ণৰে অনুমোদন প্ৰদান কৰাৰ পূৰ্বে আইনখন তেওঁ প্ৰেৰণ কৰিব লাগিব ৰাষ্ট্ৰপতিৰ ওচৰলৈ আৰু ৰাষ্ট্ৰপতিয়ে এই আইনখনত যিহেতু কংকাৰেণ্ট লিষ্টৰ এটা বিষয় আৰু ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে এই সন্দৰ্ভত ইতিমধ্যে আইন গৃহীত কৰি থৈছে 2000 আইনত এখন আইন গৃহীত হৈছে BNSৰ যোগেদি আইন গৃহীত কৰা হৈছে কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয়ভাৱে এনেবোৰ আইন গৃহীত কৰিছে গতিকে ৱেষ্ট বেংগল চৰকাৰে সেই আইনখন কাৰ্যকৰী কৰিবলৈ প্ৰেচিডেণ্টৰ অনুমোদনৰ প্ৰয়োজন হ'ব প্ৰেচিডেণ্টে অনুমোদন দিব লাগিব পূৰ্বতেও কিন্তু দুখন ৰাজ্য এনেধৰণৰ আইন প্ৰণয়ন কৰি থৈছে অপকৰ্মৰ প্ৰতিৰোধৰ আইন দুখন ৰাজ্যই প্ৰণয়ন কৰি থৈছে এখন হৈছে দিশা আইন বুলি ক'ব পৰা যায় দিশা আইন অন্ধ্ৰপ্ৰদেশত গৃহীত কৰি থোৱা হৈছে এখন হৈছে শক্তি আইন মহাৰাষ্ট্ৰত গৃহীত কৰি থোৱা হৈছে আজি কিছু বছৰ আগতে দুইখন ৰাজ্যত গৃহীত হৈছিল এই দুইখন আইনো কিন্তু ৰাষ্ট্ৰপতিৰ অনুমোদনৰ কাৰণে ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ত পৰি আছে কাৰণ ৰাষ্ট্ৰপতিয়ে ৰাজ্য চৰকাৰৰ এখন আইন অনুমোদন জনাব কেন্দ্ৰীয় কেবিনেটৰ পৰামৰ্শ অনুসৰি লোকসভাৰ যদি কিবা আইন তেওঁৰ ওচৰলৈ গৈছে অনুমোদনৰ কাৰণে তেওঁ সেইখনক অনুমোদন প্ৰদান নকৰি পেলাই পুনৰ লোকসভালৈ গুৰুহাই পঠিয়াব পাৰে দ্বিতীয়বাৰ তেওঁলৈ যেতিয়া আইনখন প্ৰেৰণ কৰা হ'ব অনুমোদনৰ কাৰণে তেওঁ তেতিয়া মেণ্ডেটৰিলি বাধ্যতামূলকভাৱে অনুমোদন প্ৰদান কৰিব লাগিব কিন্তু ৰাজ্য চৰকাৰে অনুমোদন গৃহীত এখন আইন যেতিয়া ৰাষ্ট্ৰপতিৰ ওচৰলৈ যায় কংকাৰেণ্ট লিষ্টৰ এটা বিষয় ৰাজ্য চৰকাৰে গৃহীত কৰা এখন আইনৰ যোগেদি যদি ৰাষ্ট্ৰপতিৰ ওচৰলৈ যায় ৰাষ্ট্ৰপতিৰ তেনেকুৱা বাধ্যকতা নাই মেণ্ডেটৰিলি তেওঁ সেইখন অনুমোদন যে জনাব লাগিব সেই কথা সংবিধানত উল্লেখ কৰি থোৱা নাই আৰু কিমান সময়ৰ ভিতৰত তেওঁ অনুমোদন জনাব লাগিব বা কিমান সময়ৰ ভিতৰত তেওঁ অগ্ৰাহ্য কৰিব লাগিব সেই কথাও কিন্তু সংবিধানত স্পষ্টকৈ লিখি থোৱা নাই গতিকে অনাগত সময়ত পশ্চিমবংগৰ এই আইনখনক ৰাষ্ট্ৰপতিয়ে অনুমোদন জনায় নে নজনায় কিমান দিনৰ ভিতৰত জনায় সেয়া লক্ষণীয় হ'ব মন কৰিব ৰাষ্ট্ৰপতিয়ে কিন্তু পশ্চিমবংগৰ এই ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এক প্ৰেছ বিজ্ঞপ্তিৰ যোগেদি তেওঁ এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁ উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু ভাৰতবৰ্ষত তেওঁ নিৰ্ভয়া কাণ্ডৰ কথা উল্লেখ কৰিছে 2012 চনৰ 16 ডিচেম্বৰৰ সেই অমানিশাৰ কথা তেওঁ উল্লেখ কৰিছে আৰু তাৰপিছত তেওঁ কৈছে ভাৰতবৰ্ষত এনেবোৰ ঘটনা পাহৰণিৰ গৰ্ভলৈ গুচি যায় সেয়া হ'ব নালাগে সভ্য সমাজত এনেধৰণৰ ঘটনা নিন্দনীয় ইত্যাদি কথা তেওঁ প্ৰেছ নোট এটাৰ যোগেদি তেওঁ ৰাষ্ট্ৰপতিয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ৰাষ্ট্ৰপতিৰ প্ৰতিক্ৰিয়াই শিৰোনাম দখল কৰিছে ভাৰতবৰ্ষত
গতিকে উদ্বিগ্নতা ৰাষ্ট্ৰপতিয়ে প্ৰকাশ কৰিছে গৰ তেনেস্থলত যেহেতু এই আইনখনক বিজেপিয়ে সমৰ্থন কৰিছে তেনেস্থলত বিজেপি শাসিত কেবিনেট কেন্দ্ৰীয় কেবিনেটৰ কেন্দ্ৰীয় চৰকাৰখনৰ পৰামৰ্শ মৰমে ৰাষ্ট্ৰপতিয়ে পশ্চিমবংগৰ এই যিখন আইনখন এই আইনখনত শীঘ্ৰে অনুমোদন জনোৱাৰ সম্ভাৱনা আছে যদি পশ্চিমবংগত এই আইনখনত তেওঁ পশ্চিমবংগৰ এই আইনখনত তেওঁ অনুমোদন জনায় মহাৰাষ্ট্ৰৰ দিশা আইনখন আৰু অন্ধ্ৰপ্ৰদেশৰ দিশা আইনখনৰ মহাৰাষ্ট্ৰ শক্তি বিলখনতো তেওঁ অনুমোদন জনোৱাৰ অৱকাশ আছে যি কি নহওক প্ৰিয় দৰ্শক পশ্চিমবংগত এনে এক পদক্ষেপ আজি মমতা বেনাৰ্জী চৰকাৰে লোৱা পৰিলক্ষিত হ'ল তেওঁলোকে প্ৰয়োজনীয়তা উপলব্ধি কৰিলে এনে এখন কঠোৰ আইনৰ কিন্তু ভাৰতবৰ্ষত এনে বিধান পূৰ্বতে নথকা নহয় 2012 চনৰ 16 ডিচেম্বৰত সেই জঘন্য কাণ্ডত জড়িত যিসকল লোক তেওঁলোককো ফাঁচি দিয়া হৈছিল এজনে আত্মহনন কৰিছিল বাকী চাৰিজনক ফাঁচি দিয়া হৈছিল এজন নাবালক আছিলে তেওঁ কাৰেকশ্যন হোমত ৰখাৰ পিছত 3 বছৰ তেওঁ থাকিলে কাৰেকশ্যন হোমত তাৰ জুভেনাইল হোমত এতিয়া তেওঁ মুকলি আকাশৰ তলত সেই চাৰিজনক নিৰ্ধাৰিত সময়ত ফাঁচি দিয়া হৈছিল কিন্তু সেই ফাঁচিয়ে দৃষ্টান্তমূলক এক ভূমিকা গ্ৰহণ কৰিলেনে উত্তৰ নাই কৰা কাৰণ যেতিয়া ফাঁচিৰ যি এই নিৰ্ভয়া কাণ্ডৰ ফাঁচিৰ যি ৰায় শেষৰটো ৰায় দিল্লী উচ্চ ন্যায়ালয়ৰ ৰায়টোক ফাঁচিৰ ৰায়টোক যেতিয়া আফেল কৰিছিলে দেশৰ উচ্চতম ন্যায়ালয়ে তেতিয়া জাষ্টিছ ভানুমতীয়ে কৈছিলে এই চৰম শাস্তি দৃষ্টান্তমূলক কেতিয়াও হ'ব নোৱাৰে ৰাজ্যত দেশত অপকৰ্ম প্ৰতিৰোধ কৰিবলৈ সামাজিকভাৱেও বহু পদক্ষেপ গ্ৰহণ কৰিব লাগিব পুনৰ পশ্চিমবংগ চৰকাৰে এনে এখন আইন আনিছে যি আইনৰ যোগেদি কঠোৰ শাস্তি চৰম শাস্তি অপকৰ্মত জড়িত লোকক চৰম শাস্তি প্ৰদানৰ কথা কোৱা হৈছে যি ট্ৰায়েল পিৰিয়ডটো সেই ট্ৰায়েল পিৰিয়ডটো যাতে ত্বৰান্বিত হয় সোনকালে ট্ৰায়েল সমাপ্ত কৰিব পৰা যায় সেয়াও সুনিশ্চিত তেওঁ কৰিব বিচাৰিছে এই আইনখনৰ যোগেদি 21 দিনৰ তেওঁ সময়সীমা বান্ধি দিছে এনেধৰণৰ অপকৰ্মত লিপ্ত লোকক গ্ৰেপ্তাৰ কৰি শুনানি কৰি দোষী সাব্যস্ত কৰিবৰ কাৰণে 21 দিনৰ তেওঁ সময়সীমা বান্ধি দিছে আইনখন যেতিয়া ৰাষ্ট্ৰপতিৰ অনুমোদন হৈ কাৰ্যকৰীকৰণৰ দিশলৈ যাব তেতিয়া আইনখনৰ ৰূপায়ণৰ দিশত কি কি আইনী বাধা আহিব পাৰে বা কি কি বাধা প্ৰেক্টিকেল প্ৰব্লেম আহিব পাৰে সেই সময়ত গম পোৱা যাব কিন্তু এটা গুৰুত্বপূৰ্ণ বিষয় যিগৰাকী ভুক্তভোগী সেই ভুক্তভোগীগৰাকীয়ে কিন্তু এক ট্ৰমাত ভোগে ভুক্তভোগীগৰাকীয়ে ভুক্তভোগীগৰাকীৰ তাৰ পিছৰ জীৱনটো যদি যাতে সুচল হয় তেওঁ যাতে সমাজত আত্মসন্মানেৰে জীয়াই থাকিব পাৰে বা সামাজিক যিবোৰ টেবু আছে সেই টেবুবোৰৰ যাতে বলি নহয় ভুক্তভোগীগৰাকী তাৰ কাৰণেও কিন্তু লেজিছলেটিভ কিবা পদক্ষেপ আইনগত বিধিগত কিবা পদক্ষেপ লোৱাৰো প্ৰয়োজনীয়তা কিন্তু আছে সমান্তৰালে সমাজেও তেনে ভুক্তভোগীক যাতে এক পৰিৱেশ গঢ়ি দিয়ে এক পৰিস্থিতি গঢ়ি দিয়ে যি পৰিৱেশ পৰিস্থিতিৰ মাজেৰে ভুক্তভোগীজনে স্বাভাৱিকভাৱে আন লোকৰ সদৃশ জীৱনত আগুৱাই যাব পাৰে বা সেই ট্ৰমাটোলৈ যাতে তেওঁ জীয়াই থাকিব নালাগে বা সমাজত যাতে তেওঁ আত্মসন্মানেৰে আগবাঢ়ি যাব পাৰে তাৰ কাৰণেও পথ প্ৰশস্ত হ'ব লাগে যি কি নহওক চৰম শাস্তি প্ৰদান দৃষ্টান্তমূলক নহ'লেও কিন্তু আন আন কিছু পদক্ষেপৰ যোগেদি আমি এই অপকৰ্মসমূহ প্ৰতিৰোধ কৰিব পাৰোঁ অপকৰ্মসমূহ প্ৰতিৰোধ কৰিব পৰা যায় তাৰ সমান্তৰালে এই আইনখনত কোৱা হৈছে প্ৰথমতে যদি ভুক্তভোগীৰ মৃত্যু হয় বা ভেজিটেটিভ ষ্টেটলৈ গুচি যায় চৰম শাস্তি ফাঁচি নতুবা অপকৰ্মত জড়িত লোক দোষী সাব্যস্ত হ'লে তেওঁক যাৱজ্জীৱন কাৰাদণ্ড মানে জেল তাৰ অৰ্থটো এইটোৱেই তেওঁ গোটেই জীৱন মৃত্যু পৰ্যন্ত জেলত থাকিব লাগিব গতিকে এনেধৰণৰ কঠোৰ আইনৰ ব্যৱস্থা কৰা হৈছে যদিহে আইনখন ৰূপায়ণ হয় এই আইনখনৰ বহুল প্ৰচাৰ কৰাৰ প্ৰয়োজন আছে আৰু সেই কথাই জাষ্টিছ ভানুমতীয়ে 2017 চনত নিৰ্ভয়া কাণ্ডৰ শেষৰটো জাজমেণ্ট ফাইনেল জাজমেণ্ট দি থাকোঁতে কৈছিল তেওঁ কৈছিলে যিসমূহ আমাৰ শাস্তি আছে বিধানসমূহ আছে অপকৰ্মৰ শাস্তিসমূহ আছে সেই শাস্তিসমূহৰ বিষয়ে লিখি প'ষ্টাৰ বনাই আমাৰ ৰাজহুৱা স্থানসমূহত সেই প'ষ্টাৰবোৰ লগাব লাগে বুলি তেওঁ কৈছিলে অৰ্থাৎ ৰাইজক জনাব লাগে যে অপকৰ্মৰ হৈছে এয়া শাস্তি যাতে কোনোবাই যদি বিকৃত মানসিকতাৰ কোনোবা লোকে তেনেধৰণৰ কথা চিন্তাও কৰে তেওঁ যাতে ভীতিগ্ৰস্ত হয় সেই উদ্দেশ্য আগত ৰাখি অপকৰ্মৰ শাস্তিৰ কথা ৰাইজক জনাব লাগে সজাগতাৰ সৃষ্টি কৰিব লাগে পুৰুষতান্ত্ৰিক যিবোৰ সমাজত প্ৰচলিত ব্যৱস্থা আছে সেই ব্যৱস্থাবোৰ আঁতৰাব লাগে সমাজো আগবাঢ়ি আহিব লাগিব বা বিভিন্নজনে ক'ব খোজে পুৰুষতান্ত্ৰিক ব্যৱস্থাৰ জঘন্যতম ৰিফ্লেকশ্যনটোৱে প্ৰতিফলনটোৱে হৈছে হিংসাত্মক জঘন্যতম হিংসাত্মক প্ৰতিফলনটোৱে হৈছে অপকৰ্ম এগৰাকী পুৰুষৰ সেই যিগৰাকী অপকৰ্মত জড়িত ব্যক্তি তেওঁৰ যি উচ্চাত্মিকা ভাৱ মিছপ্লেচ চেন্স অফ চুপিৰিয়ৰিটিয়ে হৈছে অন্যতম কাৰণ তেওঁ সেই কামত লিপ্ত হোৱাৰ গতিকে সমাজত আৰম্ভণিৰ পৰাই
সৰুৰে প্ৰায় যদি আমি জেণ্ডাৰ নিউট্ৰেল ছচাইটি এখন গঢ়াৰ চেষ্টা কৰোঁ তেতিয়া সেই অপকৰ্মসমূহ আমাৰ সমাজত নঘটিব বুলি বিভিন্নজনে ক'ব খোজে। কিন্তু তাৰ সমান্তৰাল এনেধৰণৰ আইনৰো প্ৰয়োজন, যি আইনে বিকৃত মানসিকতাৰ তেনে লোকক চৰম শাস্তি প্ৰদান কৰে আৰু সেই শাস্তিৰ কথা শুনি দেখি অন্য তেনে বিকৃত মানসিকতাৰ লোক ভীতিগ্ৰস্ত হয় আৰু এনে কামৰ পৰা বিৰত থাকে। প্ৰিয় দৰ্শক, পশ্চিমবংগৰ এই আইনখন সন্দৰ্ভত আপোনালোকৰ মন্তব্য বিচাৰিম। কিভাবে আপোনালোকে এনেধৰণৰ আইন কিমান ফলপ্ৰসূ হ'ব আৰু এনেধৰণৰ আইনৰ লগতে আমাৰ কৰণীয়খিনি কি আছে, এখন যাতে আমি সুস্থিৰ জেণ্ডাৰ নিউট্ৰেল লিংগ বৈষম্যবিহীন এখন সমাজ যাতে গঢ়িব পাৰোঁ। যদি এগৰাকী পুৰুষ নিৰ্ভয়ে ৰাতি 12 বজাত ঘৰৰ পৰা বাহিৰলৈ ওলাই যাব পাৰিছে, অনুৰূপ ধৰণে এগৰাকী মহিলায়ো নিৰ্ভয়ে ৰাতি 12 বজাত ঘৰৰ পৰা বাহিৰলৈ ওলাই যাব পৰাৰ পৰিৱেশৰ সৃষ্টি কৰিবলৈ আমি কৰিবলগীয়া কি আছে আপোনালোকৰ যোগেদি জানিব বিচাৰিম। আপুনি কৰিবলগীয়া কি আছে, আমি কৰিবলগীয়া কি আছে জানিব বিচাৰিম আপোনালোকৰ পৰা। মন্তব্য কৰিব, এই আইনখনৰ সন্দৰ্ভতো আপোনালোকৰ পৰা মন্তব্য বিচাৰিম। পশ্চিমবংগৰ এই আইনখন কিমান ডিটাৰেণ্ট হ'ব, কিমান দৃষ্টান্তমূলক হ'ব আপোনালোকৰ পৰা জানিব বিচাৰিম। আমাৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলত সংযুক্ত হওক, সংযুক্ত হৈ মন্তব্য কৰক, আমাৰ সৈতে জড়িত হওক। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। অনাগত সময়ত যেতিয়া এই আইনখন ৰাষ্ট্ৰপতিৰ কাৰ্যালয়লৈ যাব তেতিয়া তেওঁ কেতিয়া অনুমোদন জনাব, কি কৰিব, সেই সন্দৰ্ভত সকলো বাতৰি জনাম। তাৰ সমান্তৰালে যি তদন্ত চলি আছে CBI-ৰ আৰজি কৰ কাণ্ডৰ, এজনক গ্ৰেপ্তাৰ কৰা হৈছে, এই ঘটনাটো অপকৰ্মত জড়িত এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই চিকিৎসা মহাবিদ্যালয়খনৰ যিজন অধ্যক্ষ তেওঁকো CBI-এ গ্ৰেপ্তাৰ কৰিছে, তেওঁৰ লগত আন 3জনক গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁৰ দোষটো হৈছে বা তেওঁৰ অভিযোগটো হৈছে তেওঁ দুৰ্নীতিত লিপ্ত হৈ আছিলে। গতিকে অনাগত সময়ত সেই তদন্তৰ প্ৰতিটো খবৰ যিধৰণে আগবঢ়াই আপোনালোকক জনাই যাম, বিশ্লেষণো কৰি জনাই যাম। এতিয়ালৈ এৰিছোঁ প্ৰিয় দৰ্শক, চাই থাকিব News18 অসম নৰ্থ ইষ্ট, দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। এতিয়ালৈ এৰিছোঁ, ধন্যবাদ।